हेलो फ्रेंड्स आज मैं आपनालोকক एटा रेसिपी शिकाम रेसिपिটো হৈছে পিয়াজ আৰু গাখীৰৰ সৈতে কেনেকৈ সবজি বনাব পাৰি তাকে দেখুৱাম আহকচোন আমি ভিডিওটোলৈ আগবাঢ়ি যাওঁ তিনটা মই মিডিয়াম সাইজৰ পিয়াজ লৈছো আৰু পিয়াজ কেটা মিহিকৈ কুটি লৈছো ধনিয়া পাউডাৰ আৰু শুকান জলকীয়া পাউডাৰ এতিয়া মই পেন গৰম হ'বলৈ দিছো আৰু এই পেনত মই এতিয়া তেল ঢালি দিম তেল গৰম হৈছে এতিয়া ইয়াত মই জিৰা কুটা জিৰা দি দিছো আজি হৈ গৈছে ইয়াত মই এটা পিয়াজখিনি ঢালি দিম যিখিনি পিয়াজ মই কুটি থৈছিল আৰু এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে মই ভাজিম বেছি ৰঙচুৱা কৰিব নালাগে অলপ ৰঙচুৱা কৰিব লাগিব আৰু এতিয়া লগতে মই নিমখ দি দিম নিমখখিনি আপোনাৰ টেষ্ট অনুযায়ী দিব যিমানখিনি আপোনাৰ নিমখ লাগে সিমানেই দিব তাতকৈ বেছি নিদিব প্ৰয়োজন অনুসৰি দিব আৰু এইখিনি অকণমান ৰঙা হোৱালৈকে মই ভাজি থৈ ল'ম আৰু এই পিয়াজৰ চব্জিটো আপুনি ৰুটিৰ লগত খাই চাব বিৰাট ভাল লাগে আৰু আপুনি এই চব্জিটো বনাবলৈ নাপাহৰিব আৰু একদম ইজি খুব কম সময়ৰ ভিতৰত এই চব্জিটো আপুনি বনাব পাৰিব অকণমান হালধি গুড়ি দিম আৰু আকৌ ভালকে ইনি লৰাই দিম মই ইয়াত ধনিয়া পাউডাৰ এড কৰিম আপোনাৰ প্ৰায় 1.5 চামুচমান দিছোঁ আৰু শুকান জলকীয়া পাউডাৰ আপুনি শুকান জলকীয়া পাউডাৰ যিমানটো মানে জ্বলা খায় সেই অনুপাতে দিব ইয়াত কেঁচা জলকীয়া দিব নালাগে দেই এইটো শুকান জলকীয়া গুড়িৰে বনাব লাগিব সব এতিয়া ভালকৈ এইখিনি মিক্স হ'বলৈ দিব যদি আপোনাৰ মছলাখিনি ভালকৈ নিসিজে তেতিয়া ভাল নালাগিব খাবলৈ বিশেষকৈ ধনিয়া পাউডাৰখিনি আপুনি অকণমান সময় এইখিনি আকৌ ফ্ৰাই কৰি ল'ব সব ইয়াত সব কালাৰটো চেঞ্জ হৈ গৈছে অলৰেডি সব আৰু পিঁয়াজ একদম ধুনীয়াকৈ সিজি গৈছে দেখিছে পিঁয়াজ যিখিনি মই কৰিছিলোঁ এইখিনি ফ্ৰাই হৈ গ'ল অলৰেডি আৰু এতিয়া ইয়াত মই গাখীৰ এড কৰিম আৰু এই গাখীৰখিনি কমপ্লিটলি শুকাই যাব লাগিব এই চব্জিখিনি বইল কৰিব আৰু যেতিয়া গোটেই গাখীৰখিনি শুকাই যাব তাৰপিছত তেতিয়া গম পাব যে আপোনাৰ চব্জিখিনি অলৰেডি ৰেডি হৈ গৈছে চব্জিখিনি এতিয়া হৈ গ'ল মই বেছিটো বেছি 2 মিনিট বা 3 মিনিট এইখিনি গাখীৰৰ লগত সিজিবলৈ দিছিলোঁ তাৰপিছত অলৰেডি ৰেডি হৈ গ'ল এতিয়া মই ছাৰ্ভ কৰি দেখুৱাম আপোনালোকক ঠিক আছে এতিয়া টিফিনত দি দিছোঁ আৰু আপোনালোকে এনেকৈ ৰাতিপুৱা ব্ৰেকফাষ্ট বনাই ধুনীয়াকৈ খাবও পাৰিব প্লাছ আপোনালোকে এনেকৈ টিফিনত দিবও পাৰিব